नमस्कार এই মুহূৰ্তলৈ স্বাগতম ষ্টুডিঅত মই পাপৰিয়াৰ প্ৰথমতে ব্ৰেকিং নিউজ কৰোনা আক্ৰান্ত হৈছে বলিউডৰ মেগা ষ্টাৰ অমিতাভ বচ্চন শনিবাৰে বিগ বিৰ সোৱাব টেষ্টত আহিছে কোভিড পজিটিভ নানাৱতী হস্পিটেলত ভৰ্তি কৰোৱা হৈছে অভিনেতা গৰাকী বৰ্তমান স্বাস্থ্য সুস্থ বুলি জানিব পৰা গৈছে পিতৃৰ লগতে কৰোনা আক্ৰান্ত হৈছে পুত্ৰ অভিষেক বচ্চন অভিনেতা পিতা পুত্ৰৰ আক্ৰান্তৰ পিছতে তৎপৰ স্বাস্থ্য বিভাগ বচ্চন পৰিয়ালৰ আটাইৰে সংগ্ৰহ কৰা হৈছে সোৱাব জয়া বচ্চন আৰু ঐশ্বৰ্য ৰায় বচ্চনৰ ফলাফল এই মুহূৰ্তলৈকে নেগেটিভ আহিছে আৰু অমিতাভ অভিষেকৰ সংস্পৰ্শলৈ অহা লোকৰো হ'ব সোৱাব টেষ্ট আজি অমিতাভৰ বাসগৃহ অমিতাভ বচ্চনৰ বাসগৃহ বি এম চিয়ে চেনিটাইজ কৰিব ইতিমধ্যে যি এই দহটা দিনত যিকেইগৰাকী লোক সংস্পৰ্শলৈ আহিছে সকলোৰে সোৱাব টেষ্ট কৰাব লাগে বুলি আহ্বান জনাইছে বিগ বিয়ে বিগ বিয়ে টুইটযোগে এই কথা সদৰি কৰিছে যে দহ দিনৰ ভিতৰত তেওঁৰ সংস্পৰ্শলৈ অহা যিকোনো এগৰাকী ব্যক্তিকে সোৱাব টেষ্ট কৰাটো অতি প্ৰয়োজনীয় আৰু এই দহটা দিনত সোৱাব টেষ্ট কৰ যিকেইজন লোক তেওঁৰ সংস্পৰ্শলৈ আহিছে তেওঁলোকৰ সোৱাব টেষ্ট কৰাৰ কথা উল্লেখ কৰাৰ সমান্তৰালভাৱে আমি জনাইছোঁ যে পুত্ৰ অভিষেক বচ্চনো কোভিড নাইণ্টিন পজিটিভ পোৱা গৈছে আৰু বলিউডৰ মেগা ষ্টাৰ অমিতাভ বচ্চন কোভিড পজিটিভ পোৱাৰ পাছতে টুইটত দেখিবলৈ পোৱা গৈছে টুইটযোগে বিভিন্নজনে সুস্বাস্থ্য কামনা কৰিছে যাতে অতি সোনকালে বিগ বি সুস্থ হৈ উঠক আৰু ঘৰলৈ উভতি আহক এনেধৰণে বহু লোকে ইতিমধ্যে টুইট কৰা দেখিবলৈ পোৱা গৈছে আৰু শনিবাৰে বিগ বিৰ সোৱাব টেষ্টত কোভিড পজিটিভ ধৰা পৰিছিল এইখিনিতে উল্লেখ কৰিব পাৰি যে বিগ বি অমিতাভ বচ্চনে যিহেতু বহুকেইটা প্ৰমো শ্বুট কৰিছে যি তেওঁ বাসগৃহতে কৰিছিল আৰু আহিবলগীয়া বহুখিনি তেওঁৰ কাম তেওঁৰ যিখিনি হাতত থকা কাম তাৰ প্ৰমো শ্বুটখিনি তেওঁ ঘৰৰ ভিতৰতে কৰিছিল আৰু ইতিমধ্যে আমি জনাইছোঁৱেই যে শনিবাৰে যিহেতু সোৱাব টেষ্টত কোভিড পজিটিভ পোৱা গৈছে নানাৱতী হস্পিটেলত ভৰ্তি কৰোৱা হৈছে অৱস্থা বৰ্তমান সুস্থিৰ বুলি শেহতীয়া খবৰ অনুসৰি জানিব পৰা গৈছে আৰু এতিয়া স্বাস্থ্য বিভাগ তৎপৰ হৈ পৰিছে বচ্চন পৰিয়ালৰ আটাইৰে সোৱাব সংগ্ৰহ কৰা হৈছে জয়া বচ্চন আৰু ঐশ্বৰ্য ৰায় বচ্চনৰ ফলাফল নিগেটিভ আহিছে অধিক জনাব আমাৰ সাংবাদিকে सदी के महानायक अमिताभ बच्चन और उनके बेटे अभिषेक बच्चन की कोरोना रिपोर्ट पॉजिटिव आने के बाद अस्पताल में भर्ती कराया गया है और जो जानकारी सामने आ रही है उसके मुताबिक उनके स्टाफ का भी कोरोना टेस्ट कराया गया है। जिस स्टाफ में जनक बंगलों के भी स्टाफ शामिल है और मैं इस वक्त मौजूद हूँ जूहू तारा रोड पर जो अमिताभ बच्चन का बंगला है जनक। जानकारी ये मिल रही है कि इस बंगले में काम करने वाले कुछ लोगों का जो है वो कोरोना टेस्ट किया गया है, क्योंकि जानकारी जो मिल रही है उसके मुताबिक एक दो जो लोग हैं वो यहाँ पे भी कोरोना पॉजिटिव पाए गए हैं। उसको देखते हुए अमिताभ बच्चन के जो तीन बंगले हैं और उनके स्टाफ जो वहाँ काम करते हैं और परिवार के जो लोग हैं उनका कोरोना टेस्ट किया गया है और जानकारी ये निकाली जा रही है, क्योंकि कल रात को जब ये जानकारी सामने आई कि अमिताभ बच्चन कोरोना पॉजिटिव पाए गए हैं, थोड़ी देर बाद जानकारी आई कि अभिषेक बच्चन की रिपोर्ट भी कोरोना पॉजिटिव आई है। तो जाहिर तौर पर फिलहाल जो यहाँ का स्टाफ है या अन्य दो बंगलों के स्टाफ है वहाँ पर के जो स्टाफ उनका कोरोना टेस्ट किया गया है और कोरोना टेस्ट की जो रिपोर्ट माना ये जा रहा है कि आज दोपहर तक आ पाएगी और फिर ये साफ हो पाएगा कि आखिर जो उनके बंगलों में काम करने वाले स्टाफ हैं या फिर उनके घर के जो लोग हैं क्या उनमें भी कोरोना के लक्षण पाए गए हैं, क्या उनकी रिपोर्ट भी कोरोना पॉजिटिव आ रही है। ये तमाम जो चीज़ें हैं वो आज दोपहर जब रिपोर्ट सामने आएगी तब साफ हो पाएगा। গুৱাহাটীত এসপ্তাহৰ বাবে বৃদ্ধি পালে লকডাউন। 19 জুলাইলৈকে বাহাল থাকিব লকডাউন। মুখ্য সচিবে ইতিমধ্যে জাৰি কৰিছে সম্প্ৰসাৰিত লকডাউনৰ নিৰ্দেশনা। 12 জুলাইৰ পৰা 19 জুলাইলৈ প্ৰযোজ্য হ'ব নতুন নিৰ্দেশনা। 19 জুলাইৰ সন্ধিয়া 7 বজালৈ বলবৎ থাকিব লকডাউন। লকডাউনৰ সময়ছোৱাত বিনা কাৰণত ঘৰৰ পৰা ওলোৱাত বাধা প্ৰদান কৰা হৈছে। কেৱল স্বাস্থ্যজনিত কাৰণতহে বাহিৰলৈ ওলাব পাৰিব, কোনো বাহন চলাচল কৰিব নোৱাৰিব। ব্যক্তিগত বাহনেৰে যাতায়াতত বাধা প্ৰদান কৰা হৈছে। সকলো চৰকাৰী ব্যক্তিগত কাৰ্যালয় বন্ধ থাকিব ব্যৱসায়িক প্ৰতিষ্ঠান কেৱল একাষৰীয়া গেলামাল দোকান খুলিব পাৰিব। সোমবাৰৰ পৰা শুকুৰবাৰলৈকে খুলিব পাৰিব গেলামালৰ দোকান। পুৱা 9 বজাৰ পৰা 4 বজালৈ গেলামালৰ দোকান খোলা অনুমতি দিয়া হৈছে। মাস্ক বা হেণ্ড গ্লোভছ দুয়োটা ব্যৱহাৰ কৰিহে গ্ৰাহক আৰু বিক্ৰেতাই সামগ্ৰী ক্ৰয় বিক্ৰয় কৰিব পাৰিব। উদ্যোগসমূহ বন্ধ থাকিব ৰাজহুৱা যাতায়াত সেৱা বন্ধ থাকিব, হোটেল ৰেষ্টুৰেণ্ট বন্ধ থাকিব, সকলো ধৰ্মীয় অনুষ্ঠান মৃতদেহ সৎকাৰ কৰাৰ সময়ত একত্ৰিত হ'ব পাৰিব কেৱল বিশজন। কেৱল জৰুৰীকালীন সেৱাৰ অনুমতি প্ৰদান কৰা হৈছে। ঘৰে ঘৰে বিক্ৰী কৰিব পাৰিব ফল মূল শাক পাচলি। 8 বজাৰ পৰা বিয়লি 2 বজালৈকে এই অনুমতি দিয়া হৈছে।
সোমবারৰ পৰা শুকুৰবাৰলৈ এই সেৱা অত্যাৱশ্যকীয় সামগ্ৰী আৰু ফল মূল শাক পাচলিৰ ক্ষেত্ৰতো ই কমাৰ্চে অনুমতি প্ৰদান কৰিছে বা 10 বজাৰ পৰা 4:30 বজাৰ ভিতৰত দিয়া হৈছে অনুমতি সমিতি সকলে দুই সপ্তাহৰ কাৰণে গুৱাহাটীত লকডাউন কৰাৰ বাবে আৰু দুই সপ্তাহৰ বাবে পোষকতা কৰিছে কিন্তু স্বাস্থ্য বিভাগৰ ফালৰ পৰা আমি অসমৰ মুখ্য সচিব ডাঙৰীয়াক জনাইছো যে আনাডাৰ ওৱান উইক লকডাউন উইল বি এনাফ আমাক দুই সপ্তাহ নালাগে তাৰ পিছত আমি ৰেষ্ট্ৰিক্টিভলি যেনেকে 7টাৰ পৰা 4টালৈকে আন্ডাৰ উইক 4 আমি খুলি দিব পাৰিম কাৰণ পজিটিভিটি ৰেট ইজ অলৰেডি কাম ডাউন টু 21% আৰু যোৱা কালি পৰহি 16% দেখুৱাই আছে গতিকে আৰু এসপ্তাহ যদি আমি পাওঁ তেতিয়ালৈ পজিটিভিটি ৰেট উইল কাম ডাউন টু 6-7% আমি যিধৰণে কাম কৰি আছোঁ সেই চৰকাৰে বৰ্তমান ৰাইজৰ দিহা পৰামৰ্শৰ ভিত্তিত লকডাউন কাৰ্যসূচী বৃদ্ধি কৰিছে মই বিনম্ৰভাৱে আহ্বান জনাইছোঁ এই মুহূৰ্তত ৰাইজৰ অসুবিধা হৈছে এই কথাটো আমি উপলব্ধি কৰিছোঁ সেইবাবে যিসকল ডেষ্টিটিউট আছে যিসকল দৰিদ্ৰ লোক আছে দিন হাজিৰা কৰা লোক আছে তেখেতসকলৰ বাবে খাদ্যবস্তু যোগান ধৰাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে গুৱাহাটী মেট্ৰ'ৰ উপায়ুক্তক এই সন্দৰ্ভত যাতে বিতৰণ ব্যৱস্থা শৃংখলাবদ্ধভাৱে হয় তাৰ প্ৰতি বিশেষ পদক্ষেপ ল'বৰ বাবে আৰু কৰুণাকান্ত অখিল গগৈক নিশা জিম চি এইচত ভৰ্তি কৰোৱা হৈছে কটকটীয়া নিৰাপত্তাৰ মাজত কেন্দ্ৰীয় কাৰাগাৰৰ পৰা জিম চি এইচলৈ অনা হয় কৃষক নেতাগৰাকীক দিল্লীলৈ প্ৰেৰণ কৰা চোৱাব টেষ্টত কভিড পজিটিভ আহিছিল অখিল গগৈৰ ইপিনে অখিল গগৈৰ চিকিৎসাৰ বাবে বোৰ্ড গঠন কৰা হৈছে ৰাজ্য চৰকাৰে গঠন কৰিছে 5-জনীয়া চিকিৎসকৰ বোৰ্ড ডাক্তৰ ভৱানী প্ৰসাদ চক্ৰৱৰ্তীৰ নেতৃত্বত বোৰ্ড গঠন কৰা হৈছে ভৱানী প্ৰসাদ চক্ৰৱৰ্তী জিম চি এইচৰ প্ৰাক্তন অধ্যক্ষ বোৰ্ডত আছে জিম চি এইচৰ চিকিৎসক ডাক্তৰ বসন্ত হাজৰিকা ডাক্তৰ সংগীত দত্ত আছে লগতে আছে হেল্থ চিটিৰ চিকিৎসক ডক্টৰ ব্ৰজেন লকৰ বোৰ্ডত আছে এপলৰ চিকিৎসক ডক্টৰ নীলম খাউন অৰ্থাৎ জ্যেষ্ঠ চিকিৎসক আৰু অভিজ্ঞ চিকিৎসকৰ দ্বাৰা চিকিৎসা প্ৰদান কৰা হ'ব কৃষক নেতাগৰাকীক আৰু ইতিমধ্যে আমি জনাইছোঁ যে জি এম চি এইচত ভৰ্তি কৰোৱা হৈছে আৰু দিল্লীলৈ যিহেতু চোৱাব পৰীক্ষা কৰিবলৈ দিল্লীলৈ পঠোৱা হৈছিল আৰু তাত পজিটিভ আহিছে অখিল গগৈ কিন্তু প্ৰতিক্ৰিয়া এই মুহূৰ্তলৈকে অব্যাহত আছে বিভিন্নজনে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে অখিল গগৈ কভিড পৰীক্ষাৰ ফলাফলক লৈ ৰাজনীতি কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন কৰিছে কংগ্ৰেছ নেতা কমল মেধি আমি যি আশংকা কৰি আছিলোঁ যে অখিল গগৈ পজিটিভ নিগেটিভক লৈ ৰাজনীতি কৰা হৈছে এই কথা সত্যত প্ৰমাণিত হ'ল আজি দুপৰীয়া জেল কৰ্তৃপক্ষই আদালতক জনাইছে যে অখিল গগৈৰ কভিড নিগেটিভ হৈছে আৰু এতিয়া অখিল গগৈৰ কভিড পজিটিভ হৈছে আমি পূৰ্বতে আশংকা কৰিছিলোঁ যে ধৈৰ্য বিটু মানস আৰু অখিল গগৈৰ একেলগে যেতিয়া কভিড পৰীক্ষা কৰা হৈছিলে আচলতে আমি আশংকা কৰিছিলোঁ সেইদিনাই অখিল গগৈৰ ৰিজাল্ট পজিটিভ আছিলে কিন্তু এই কথা ঢাকি ৰখা হ'ল এই কথাক লৈ ৰাজনীতি কৰা হ'ল আকৌ চোৱাব দিল্লীলৈ পঠিওৱা হৈছে বুলি কোৱা হৈছিলে দিল্লীলৈ সঁচাকৈ পঠিয়াইছেনে নাই আমিতো নাজানিম আমি আশা কৰিছোঁ অখিল গগৈক উন্নত চিকিৎসাৰ ব্যৱস্থা কৰিব আমি দাবী জনাইছোঁ অসুস্থ অখিল গগৈক শীঘ্ৰে উন্নত চিকিৎসাৰ ব্যৱস্থা কৰক আৰু তেওঁক জেলৰ পৰা সম্পূৰ্ণৰূপে মুকলি কৰি দিয়াৰ ব্যৱস্থা কৰক কাৰণ অখিল গগৈ অসমৰ প্ৰতিবাদী হত্যা বিজেপি চৰকাৰে যদি ভাবিছে এই ধৰণে অখিল গগৈক ষড়যন্ত্ৰমূলকভাৱে মৃত্যুৰ মুখলৈ ঠেলি দিব তেনেহ'লে ভুল ভাবিছে অসমৰ জনতাই এই কথা কেতিয়াও ৰাজ্যত কৰোণা ভাইৰাছৰ ভয়াৱহ ৰূপ ধাৰণ ৰাজ্যত কৰোণা আক্ৰান্তৰ সংখ্যা 16,171গৰাকীলৈ বৃদ্ধি পাইছে শনিবাৰে কৰোণাত আক্ৰান্ত হৈছে মুঠ 535গৰাকী লোক ইয়াৰে গুৱাহাটীত 410গৰাকী কৰোণাত আক্ৰান্ত হৈছে মহানগৰীত দ্ৰুত গতিত গণ সংক্ৰমণ মহানগৰীত এই পৰ্যন্ত 6,188গৰাকী কৰোণাত আক্ৰান্ত হৈছে ৰাজ্যত এই পৰ্যন্ত 47গৰাকী কৰোণাত আক্ৰান্ত মৃত্যু হৈছে সুস্থ হৈ ঘৰলৈ উভতিছে 10,426গৰাকী ৰাজ্যত কৰোণা আক্ৰান্ত হৈ 37গৰাকীৰ মৃত্যু হৈছে আমি পুনৰ কৈছোঁ যে ৰাজ্যত কৰোণা ভাইৰাছে ভয়াৱহ ৰূপ ধাৰণ কৰিছে ৰাজ্যত কৰোণা আক্ৰান্তৰ সংখ্যা এতিয়া প্ৰতি মুহূৰ্তত বৃদ্ধি পাবলৈ ধৰিছে আমি শেহতীয়া যি আপডেট সেয়া অনুসৰি 16,170গৰাকীলৈ বৃদ্ধি পাইছে শনিবাৰে কৰোণাত আক্ৰান্ত মুঠ 535গৰাকী লোক আৰু ইয়াৰে গুৱাহাটীতে
চারিশ দহগৰাকী করোনাত আক্রান্ত হয়েছে। গতি মহানগরের দ্রুতগতির বৃদ্ধি পাইছে গণসংক্রমণ আর তার পরিপ্রেক্ষিত যেহেতু লকডাউন ব্যবস্থা গ্রহণ করা হয়েছে, কারণ লকডাউন দিয়ে সংক্রমণ যে গণসংক্রমণের কথা কই থাকা হয়েছে, গণসংক্রমণ কিছু পরিমাণে রোধ হয়েছে। মহানগরীত এই পর্যন্ত 6,188 লোক করোনাত আক্রান্ত হয়েছে, রাজ্য 37 করোনা আক্রান্তর মৃত্যু হয়েছে। আনহাতে সুস্থ হয়েও ঘরলে উভতিছে 10,426 লোক। রাজ্য আরও এগারী করোনা রোগীর মৃত্যু, জিএমসিএইচত মৃত্যু হয়েছে 40 বছরীয় সান্তা আচার্য। মধুমেহ রোগত আক্রান্ত আছিল মহিলাগী। শনিবারে জিএমসিএইচত দুগারী কোভিড রোগীর মৃত্যু হয়। রাজ্য করোনাত মৃত্যুর সংখ্যা এটা 37 বৃদ্ধি পাইছে। ব্রেকিং নিউজ, অসাধু ব্যবসায়ীর বিরুদ্ধে কঠোর হয়ে পড়েছে এটা রাজ্য সরকার। সামগ্রীর মূল্য বৃদ্ধি রোধের গঠন করব কমিটি, রাজ্য সরকারে গঠন করব কমিটি। ব্যবসায়ী সংগঠনের হওয়া বৈঠকের পিছতে মুখ্যমন্ত্রীর এই ঘোষণা। সৈয়দিন আব্বাসীর নেতৃত্বত গঠন হব কমিটি। সৈয়দিন আব্বাসী যোগান বিভাগের অতিরিক্ত মুখ্য সচিব। কমিটি থাকিব উপায়ুক্ত, আরক্ষী আয়ুক্ত, পরিবহন আয়ুক্ত, অসম প্রশাসনীয় পদাধিকারী মহাবিদ্যালয়। বৈঠকত এই সিদ্ধান্ত গ্রহণ করা হয়। বৈঠকত কামরূপ চেম্বার্স অব কমার্সর অংশগ্রহণ। বৈঠকত অংশগ্রহণ শাক পাচলি পাইকারী বিক্রেতা সন্থার, ফল মূল পাইকারী সংস্থা উপস্থিত বৈঠকত। বৈঠকত উপস্থিত যোগান মন্ত্রী ফণীভূষণ চৌধুরী। এক গুরুত্বপূর্ণ বৈঠক অনুষ্ঠিত হয়ে যায় আর যথেষ্ট গুরুত্বপূর্ণ সিদ্ধান্ত তাদের গ্রহণ করা হয়েছে। কারণ ইতিমধ্যে আমি দেখাই আছিল যে কেনে ধরনের মূল্য বৃদ্ধি হয়েছে, কৃত্রিম নাটনের সৃষ্টি করেছে অসাধু ব্যবসায়ী। বিভিন্ন যুক্তিরে সামগ্রী বিক্রি করেছে। গতি সমূহের নিস্তার পাবলে বা এই সমূহের একটা সমাধানের স্থায়ী সমাধানের এই গুরুত্বপূর্ণ বৈঠক অনুষ্ঠিত হয়েছে, যত এখন কমিটি গঠনের কথা সিদ্ধান্ত গ্রহণ করা হয়েছে। রাজ্যখনের বিভিন্ন প্রান্তর যে ঠাইত লকডাউন কার্যসূচী পালন করা হয়েছে, সেই অঞ্চল যাতে জনসাধারণে অত্যাবশ্যকীয় সামগ্রী ক্রয় করতে যাতে কোনো ধরনের অসুবিধার সম্মুখীন নহয়, ইয়ার প্রতি লক্ষ্য রাখিবর বাবে আজি এইখন সভা আয়োজন করা হয়েছিল। আর সভাখনত সিদ্ধান্ত হল একশন কমিটি এটা গঠন করা হয়েছে। আর এই একশন কমিটিত ফুড এন্ড সিভিল সাপ্লাইয়ার এডিশনাল চিফ সেক্রেটারি নেতৃত্বত কামরূপ মেট্রোর উপায়ুক্ত, পুলিশ কমিশনার, মার্কেটিং বোর্ড আর ট্রান্সপোর্ট বিভাগের বিষয়াক লৈ এই একশন কমিটিখনে আগন্তুক দিনত যাতে খাদ্য সামগ্রী যোগান ধরার ক্ষেত্র ব্যবসায়ীবিলাকে কোনো ধরনের সমস্যার সম্মুখীন নহয় আর এই সামগ্রী সমূহের বর্তমান পরিস্থিতির সুযোগ লো যাতে কোনে অতিমাত্রা মূল্য বৃদ্ধি করব নয়, তার প্রতি দৃষ্টি রাখিবর এই কমিটিখনক দায়িত্ব দিয়া হয়েছে। কন্টেক্ট বিরতির পাছত এবার জানাম আমি বানর খবর। হাজুর গছুয়াপুরি তিন স্থানত মথাউরি ছিঙিছে। সিগা মথাউরি হুড়াহুড়ে সুমাইছে পুঠিমারি নৈর পানি। হাজুর শতাধিক গাঁওলে তীব্র ভাবুকি নামি আছে। চৌদিকে হুয়া ধোয়া পরিবেশের সৃষ্টি হয়েছে। যিকোনো মুহূর্তে সমগ্র হাজু বুড় যাওয়ার আশঙ্কা প্রকাশ করা হয়েছে। রাইজে নিজাববিয়াক বালি দি পানির উঠিবর চেষ্টা অব্যাহত রাখিছে। আর ঠিক তেনেধরণে এটা যথেষ্ট সংখ্যক লোক বাহিরে ওলাই আছে, নিরাপদ স্থান বিচারিছে, নিরাপদ স্থানে ঢাপলি মেলবলে যথেষ্ট অসুবিধা হয়েছে। আর আমি কিছু দৃশ্যাঙ্ক এই মুহূর্তে দেখাই গেছি যে এয়া হয়েছে হাজুর দৃশ্য। হাজুত ধারাসার বরষুণ, নেড়া নেপেড়া বরষুণ, গছ ভাঙি পড়েছে, বিদ্যুতের খুঁটা ভাঙি পড়েছে, সিগা মথাউরি হুড়া হুড়ে পানি সুমাইছে। আমি কেবাটাও দৃশ্য দেখাম হাজুর, হাজুর এয়া দৃশ্য। আর কালির দিনটো হাজুর গড়কাপ্তানি পথর উপরেদি পানি বাগরিছে, যথেষ্ট সমস্যার সৃষ্টি হয়েছিল রাইজর মাজত। আর ঠিক তেনেধরণে আমি দেখাই গেছো এয়া হুয়াধুয়া এই পরিবেশ মথাউরি ছিঙিছে, বিদ্যুৎ
খুঁটা তাত বাগৰি পৰা দেখিবলৈ পোৱা গৈছে আৰু যিকোনো মুহূৰ্তত সমগ্র হাজো বুৰ যোৱাৰো এক আশংকা এতিয়া প্ৰকাশ কৰা হৈছে গোছোৱাবাৰী তিনি স্থানত মঠৰ চিগাৰ ফলত এনেধৰণে হুৰা হুৰে পানী সোমাইছে ৰাইজৰ মাজত এক হাহাকাৰ পৰিস্থিতি নিজাকৈ পানী ৰোধ কৰিবলৈ কিছু পৰিমাণে চেষ্টা কৰিবলৈ তেওঁলোকে চেষ্টা অব্যাহত ৰখা দেখিবলৈ পোৱা গৈছে বালি দি ৰোধ কৰিবলৈ চেষ্টা অব্যাহত ৰখা দেখিবলৈ পোৱা গৈছে কেমেৰা সন্মুখত ভাঙি পৰিছে ৰাইজ যথেষ্ট আতংকিত হৈ পৰিছে আৰু সেই স্থানত কণ কণ শিশু আছে গতিকে হোৱা দোৱা হাহাকাৰ পৰিস্থিতি এতিয়া হাজত এই ক্ষেত্ৰত প্ৰশাসনে কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব বা তেওঁলোকক নিৰাপদ স্থানলৈ কেতিয়াকৈ নিব উদ্ধাৰ কৰিব বা আশ্ৰয় শিবিৰত ৰাখিব সেয়া নিশ্চিতভাৱে লক্ষণীয় হ'ব কিন্তু এই মুহূৰ্তত আমি কিছু দৃশ্যাংশ দেখুৱাই গৈছোঁ আৰু আমি জনাই গৈছোঁ যে মঠাউৰি ভাঙিছে ৰাইজৰ মঠাউৰি চিঙাৰ ফলত ক্ষমা কৰিব মঠাউৰি চিঙিছে মঠাউৰি চিঙাৰ ফলত যথেষ্ট এক উপায়বিহীন পৰিস্থিতিৰ সৃষ্টি হৈছে এক অবৰ্ণনীয় দৃশ্য এক অবৰ্ণনীয় পরিস্থিতির সৃষ্টি হয়েছে আমি এই মুহূর্তে দেখাইছো যে হাজুর শতাধিক গাঁলে তীব্র ভাবুকি নামি আছে এক্সক্লুসিভ ভিজুয়াল আমি দেখাইছো কিন্তু নীরব হয়ে আছে প্রশাসন নীরব ভূমিকা পালন করেছে প্রশাসনে রাইজে ক্যামেরা সম্মুখত তেওঁলোকৰ যি পরিস্থিতি যি পরিবেশের সম্মুখীন হয়েছে সেয়া তেওঁলোকে জানাইছে আৰু এয়া নিজাকৈ পথ পানী ৰুধিবৰ বাবে চেষ্টা কৰা দেখিবলৈ পোৱা গৈছে গাঁৱৰ যুৱকসকল ওলাই আহিছে গাঁৱৰ লোকসকল ওলাই আহিছে সকলোৱে হাতে কামে লাগিবলৈ নিজাববীয়াকৈ চেষ্টা কৰা দেখিবলৈ পোৱা গৈছে এয়া এক গোট হৈ সকলোৱে চেষ্টা কৰা দেখিবলৈ পোৱা গৈছে গতিকে এক তথৈবচ জীৱন এই মুহূৰ্তত আমি যি দৃশ্য কেমেৰাত বন্দী হৈছে না জল না থল এক অৱস্থাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে কিয় ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা এনেধৰণৰ খবৰ আহি পৰিছে এফালে যদি কৰোণা সংক্ৰমণ এফালে দেখিবলৈ পোৱা গৈছে বানৰ সংহাৰী ৰূপ ঠায়ে ঠায়ে পানী ঘৰে ঘৰে পানী ৰাস্তাই পদূলিয়ে পানী মঠাউৰি চিঙিছে গতিকে এনেধৰণৰ এক অভাৱনীয় পৰিস্থিতিৰ সন্মুখীন হ'বলগীয়া হৈছে পৰিস্থিতিৰ বিষয়ে কেনেধৰণে তেওঁলোকে জনাইছিল সংবাদ মাধ্যমৰ আগত আমি এবাৰ দেখুৱাম বেয়া পরিস্থিতি খরচা গোটা হেন্ডেল নয় সব গোটা ধান চান জায়গায় নহবটো কেইটা বজাত ছিঙিছে এই ৰাতি পোহৰত ছিঙিছে হয় চাৰিটা বজাত আমি মানুহখিনি যদি আমি কেতিয়াকৈ আছোঁ ঘৰটো মথাউৰিত মথাউৰিত আছো আমি এই চব খুব পদূলি হৈছে জি চি পি টি পদূলি নতুন মাটি বান্ধা হৈ গৈছে গাছ চাছ ভাঙি ভাঙি গৈছে নেকি সেইকাৰণে সব হৈ গৈছে বালু মাটিৰ পৰা দি কিনে ৰাস্তাটো জেচিপি দেখাতে গছকেইটা উঘলি দি কিনে মাটিলে আকৌ বান্ধেই নহয় গৈছে বান্ধ নোহোৱাৰ কাৰণে তলেদি লিগ হৈ গছৰ খেৰাই দি তলত যাই কিনে লিগ হৈ চব মানুহজনৰ অৱস্থা কি হৈ গ'ল চব এই মানুহ দুঘৰ অৱস্থা থাকে এই মানুহ চব মানুহ মোটামুটি চাৰি পাঁচখন ছয়খন গাঁৱৰ মানুহ বৰ্তমান মাটিৰ পৰা থাকিবলগীয়া হৈছে এতিয়া আৰু অলপ এই এক জেগাত তিনি এই নতুনকৈ বনোৱা মাটি তিনি চাৰি জেগাত মাটি ভাঙিলে যোৱাবাৰ মাটিতে মানুহবিলাক আহিছিলে এইবাৰ কোনো মাটি থাকিব পৰা পৰিৱেশেই নাই আৰু গাফিলেতো ঠিকাদাৰৰ কামটো আগতে নহ'ল লকডাউনৰ কাৰণে সিহঁতে কাম কৰিব নোৱাৰিলে আৰু জে চি পিটো চালোঁ যে গছবিলাক বগৰাই দি গ'ল বিভিন্ন অভিযোগ আছে আপোনাৰ গোটেই পানী উঠিছে এতিয়া ঘৰত পৰৱৰ্তী খবৰৰ মাজলৈ আহিছোঁ হাজোৰ দৃশ্য আমি দেখুৱালোঁ ৰাইজৰ যথেষ্ট অভিযোগ আছে ইফালে বৈঠাল অংশটো বানে সংহাৰী ৰূপ ধাৰণ কৰিছে বানত বুৰি এজন লোকৰ মৃত্যু হৈছে গড়কাপ্তানি পথৰ ওপৰেৰে বৈছে পানী কাৰ্বি লাংপি জলবিদ্যুৎ প্ৰকল্পৰ পানী এৰাৰ ফলত এক হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে জাননী নিদিয়াকৈ খুলি দিলে ছখনকৈ স্লুইচ গেট জলমগ্ন বহুকেইখন গাঁও ৰাজপথত আশ্ৰয় ল'বলগীয়া হৈছে বানাক্ৰান্তৰ পুনৰ কৈছোঁ বৈঠাল অংশত বানৰ সংহাৰী ৰূপ বানত বুৰি এজনৰ মৃত্যু হৈছে গড়কাপ্তানি পথৰ ওপৰেৰে বৈছে পানী কাৰ্বি লাংপি জলবিদ্যুৎ প্ৰকল্পৰ পানী এৰাৰ ফলত এক হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে ছখনকৈ স্লুইচ গেট জাননী নিদিয়াকৈ খুলি দিছে ৰাইজে যথেষ্ট অভিযোগ তেওঁলোকে দিছে জনাইছে সংবাদ মাধ্যমৰ আগতে জনাইছে ক্ষোভিত হৈ পৰিছে কাৰণ কোনো ধৰণৰ জাননী ন্যায় দিয়া জাননী নিদিয়াকৈ যিহেতু ছখনকৈ স্লুইচ গেট খুলি দিছে গতিকে এক হাহাকাৰময় পৰিস্থিতিৰ সৃষ্টি হৈছে জলমগ্ন হৈ পৰিছে বহুকেইখন গাঁও আশ্ৰয় শিবিৰ বিচাৰি ঢাপলি মেলিবলগীয়া হৈছে ৰাজপথত আশ্ৰয় ল'বলগীয়া হৈছে বানাক্ৰান্ত এয়া হাওৰাঘাটৰ দৃশ্য দেখুৱাইছোঁ
কার্বি লাংপি জলবিদ্যুৎ প্রকল্পে পানি এরি দিয়ার ফলত এক হাহাকার অবস্থার সৃষ্টি হয়েছে, অবর্ণনীয় পরিস্থিতির সৃষ্টি হয়েছে, কোনো ধরনের জাননী নিদিয়া বলে ইতিমধ্যে রাইজে জানাইছে যে কোনো ধরনের জাননী নাই দিয়া, গতি সাজু হব পৰা নাই, অকস্মাতে পানি সুমাইছে, রাজপথত আশ্রয় লোবলে ঢাপলি মেলিছে, হাতত যি লাম লাকটো পাইছে তাকে লৈ ঢাপলি মেলিছে, ইতিমধ্যে জানাইছে যে খোৱা সামগ্রী বা খাদ্য গ্রহণ করবলে সময় কে নাপালে, গতি এক অবর্ণনীয় পরিস্থিতি রাজ্য জুড়ে আমি বিভিন্ন প্রান্তর বানর খবর আমি দেখাই গেছো। কিছু সময় পূর্বে আমি হাজুর দৃশ্য দেখাইছিল, হাজুতো একই পরিস্থিতি পরিবেশের সৃষ্টি হয়েছে, রাইজে হাহাকার করেছে, ক্যামেরার সম্মুখত কান্দি উঠিছে, কোনো ধরনের পরিকল্পনা নাছিলে, তেনে ধরনের রাইজে অভিযোগ উত্থাপন করেছে, নিজাববিয়াকৈ চেষ্টা করেছে। এয়া কার্বি লাংপি জলবিদ্যুৎ প্রকল্পের পানি এরার ফলত এই দৃশ্য আমি কার্বি আংলঙ্গর দেখাইছো, হাওড়াঘাটর দেখাইছো, কোনো ধরনের জাননী নাই দিয়া, স্লুইচ গেট খুলি দিয়ার ফলত এনে ধরনের হুড়া হুড়ে পানি সুমাইছে, রাজপথত আশ্রয় লোবলগিয়া হয়েছে। বস্তু বাহিনি নাই, খালি কাপড় অল্প বাকিখিনি তেনেকেই আছে, মাহাতে সময় আছে, হঠাতে আহিছে এইফালে পৰা, যেতিয়া আহিছে আধা কাম কৰাই হ'ল, তেতিয়া আৰু এইফালে পৰা আহি গ'ল, গোটেইখিনি মাজতে সব থাকিবলগীয়া হৈছে, খোৱা বোৱা একো কৰাই নাই, যেনেকৈ বনোৱা আছিল তেনেকৈ ঘৰতে আছে, এতিয়া কৰোৱাই নাই। লাংপি প্ৰজেক্টে আমাক সাংঘাতিক দিনে ৰাতি আন্ধাৰ কৰি ৰখায় আৰু দিনে ৰাতি পানীতে ৰখায়, এয়াই লাংপি প্ৰজেক্ট। তোমালোকে চাৰিবাৰ আহিছে, চাৰিবাৰ ফটো আমাৰ গৈছে, এটকা এটাও নাই যে নাই, গাঁওবুঢ়া বা আমাৰ কিবা জিলা পৰিষদ কিবা যে আমাৰ আছে, গোটেইখন চৰকাৰ আমাৰ বিজেপিয়ে, কিন্তু আমাৰ লাম লাকটো বুলিবলৈ আমাৰো নাই, সব পানীত গ'ল, কিন্তু আমাক এপোৱা চাউল চাৰিটা পানী হৈ গৈছে, দিব পৰা নাই। এইখনেই হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত হৈ থকা অসমৰ চৰকাৰ। এই পানী লাংপি প্ৰজেক্টৰ বৰপানী নদীয়ে যি লাংপি প্ৰজেক্ট এৰি দিছে আমাৰ আমটেঙৰ ওপৰত 10 কিলোমিটাৰ, তাতে আহি যাওঁ, চাৰিটা আহিল এতিয়ালৈকে পানী, এতিয়া অলপতে আকৌ নিউজত গম পাইছোঁ যে আকৌ দুখন চুইচ গেট এৰিব, এনেকৈ শাস্তি থকা দি থকাতকৈ আমাক মাৰি পেলোৱাই ভাল আৰু চৰকাৰে। বজালিত পহুমৰা আৰু কালদিয়া নৈৰ বানৰ সংহাৰ, নেৰানেপেৰা বৰষুণৰ ফলত ভয়ংকৰ ৰূপত বৃদ্ধি পাইছে দুয়োখন নদীৰ জলপৃষ্ঠ। গহীনপাৰা আৰু পূব কলৰগুৰিত বাঢ়নী পানীয়ে ছিঙিলে জলসম্পদ বিভাগে নিৰ্মাণ কৰা মথাউৰি ছিঙাৰ পিছত জলমগ্ন হৈ পৰিছে বৃহত্তৰ অঞ্চলটোৰ কেইবাখনো গাঁও, পানীত বুৰ গৈছে বহু পৰিয়ালৰ বাসগৃহ। ইপিনে গহীনপাৰাত মথাউৰি ছিঙাৰ ফলত ঐতিহাসিক দলগোসাঁই থানলৈও অশনি সংকেত নামি আহিছে। ইয়াৰ উপৰি পহুমৰা নৈৰ বাঢ়নী পানী কেন্দুগুৰি কৰ্দৈগুৰি পথটো ছিঙাৰো উপক্ৰম হৈছে, পথটোৰ ওপৰেৰে বাঢ়নী পানী বাগৰাৰ ফলত বন্ধ হৈ পৰিছে যাতায়াত। বৃহত্তৰ অঞ্চলত বানত আবদ্ধ লোকসকলক উদ্ধাৰৰ বাবে অভিযানত নামিছে SDRFৰ দল। আমি দৃশ্য দেখুৱাই গৈছোঁ, নিউজ এইটিনত এক্সক্লুচিভ দৃশ্য আমি দেখুৱাই গৈছোঁ, জনমগ্ন বৃহত্তৰ অঞ্চলটোৰ কেইবাখনো গাঁও চকুৰ সন্মুখত, কেমেৰাৰ সন্মুখত নিজৰ মৰমৰ ঘৰখন ভাঙি পৰা দৃশ্য এয়া আমি দেখুৱাইছোঁ। বজালিৰ দৃশ্য পহুমৰা আৰু কালদিয়া নৈয়ে লৈছে ভয়ংকৰ ৰূপ, বানৰ সংহাৰী ৰূপ, ভয়ংকৰ ৰূপত বৃদ্ধি পাইছে দুয়োখন নদীৰে জলপৃষ্ঠ, বাঢ়নী পানীয়ে ছিঙিছে মথাউৰি, জনমগ্ন বৃহত্তৰ অঞ্চলৰ কেইবাখনো গাঁও, ৰাইজৰ মাজত হাহাকাৰ, এক অভাৱনীয় অবৰ্ণনীয় পৰিস্থিতিৰ সৃষ্টি হৈছে, ইয়াৰ চকুৰ সন্মুখতে নিজৰ মৰমৰ ঘৰখন ভাঙি পৰিছে। ইয়াৰ ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ দৃশ্য আমি দেখুৱাই গৈছোঁ, বিভিন্ন প্ৰান্তত এতিয়া দ্বিতীয়টো মানে এনেধৰণে তছনছ কৰি পেলাইছে বিভিন্ন ঠাই। খবৰ আৰু আছে, সময় পুনৰ বিৰতি।